Hello everyone, welcome to my YouTube channel JK Edu Hub. Today we are going to discuss about 100 most important MCQs related to Assam. So let's start. Pratham question, Bhaugolik Ayatanor Phalor Pra Ahomor Ataitkoi Dangor Jila Khon Ki? Uttor Karbi Along. Bhaugolik Ayatanor Phalor Pra Ahomor Bortoman Ataitkoi Horu Jila Khon Ki? Uttor Hol Dakkhin Halmara Aru Mankasar. বৰ্তমান অসমত মুঠ কেইখন জিলা আছে উত্তৰ 34খন ৰাষ্ট্ৰীয় ক্ৰীড়া মহোৎসৱত অসম কেতিয়া অসমত কেতিয়া অনুষ্ঠিত হৈছিল 2007 চনত নেক্সট কোৱেশ্চন গৰমপানী অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত উত্তৰ কাৰ্বি আংলং নেক্সট গিবন অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত যোৰহাট সোণালী বান্দৰৰ বাবে বিখ্যাত অসমৰ অভয়াৰণ্যখনৰ নাম কি চক্ৰশিলা গুৱাহাটীত চাহ নিলাম কেন্দ্ৰটো কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল 1970 চনত অসমৰ কোনখন চহৰক মানচেষ্টাৰ অৱ আছাম বুলি কোৱা হয় শুৱালকুছি এছিয়াৰ ভিতৰত আটাইতকৈ ডাঙৰ শুকান মাছৰ বজাৰ অসমৰ ক'ত অৱস্থিত উত্তৰ জাগীৰোড কামাখ্যা মন্দিৰ কোনখন পাহাৰত অৱস্থিত নীলাচল পাহাৰ কিমান চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হয় 1973 চনত কিমান চনত অসম সাহিত্য সভা গঠন হৈছিল 1917 চনত অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল শিৱসাগৰত অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল পদ্মনাথ গোহাঁই বৰুৱা বৰ্তমান অসমত কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে 6খন ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা নৰনাৰায়ণ সেতুৱে কোন দুখন ঠাইক সংলগ্ন কৰিছে পঞ্চৰত্ন আৰু যোগীঘোপা ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত বৰ্তমান 6খন দলং আছে আৰু কোনখনৰ লেংথ কিমান এইটো ইম্পৰ্টেণ্ট অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল লোকপ্ৰিয় গোপীনাথ বৰদলৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কেতিয়া হৈছিল 1449 চনত মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ জন্ম কেতিয়া হৈছিল 1489 চনত প্ৰথম অসমীয়া বল ছবি জয়মতী কোন কেতিয়া মুক্তি লাভ কৰিছিল 1935 চনৰ 10 মাৰ্চত প্ৰথম অসমীয়া বল ছবি জয়মতীৰ পৰিচালক কোন আছিল ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা আৰু প্ৰথম অসমীয়া পৰিচালক কোন আছিল এইটো হ'ব প্ৰথমেশ বৰুৱা তেওঁ বেংগলী ফিল্ম এখন ডাইৰেক্ট কৰিছিল নাম আছিল দেৱদাস অভিৰুচি ক্ৰীড়া দিৱস কিমান তাৰিখে পালন কৰা হয় 3 ছেপ্টেম্বৰ অভিৰুচি ক্ৰীড়া দিৱস কোনজন দৌৰ ক্ৰীড়াবিদৰ জন্মদিন উপলক্ষে পালন কৰা হয় ভোগেশ্বৰ বৰুৱা ভোগেশ্বৰ বৰুৱাই কিমান চনত এছিয়ান গেমছত সোণৰ পদক লাভ কৰিছিল 1966 চনত আহোম ৰাজ্যৰ অন্তিমজন ৰজা কোন আছিল পুৰন্দৰ সিংহ কিমান চনত ইয়াণ্ডাব্য সন্ধি স্বাক্ষৰিত কৰা হৈছিল 1826 চনৰ 24 ফেব্ৰুৱাৰী এইটো মান আৰু ইংৰাজৰ মাজত অসমৰ জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ প্ৰথম কোনখন আলোচনীত প্ৰকাশিত কৰা হৈছিল বাহী জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া ব্যক্তি কোন বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথম অসমীয়া সাহিত্যিক কোন যতীন্দ্ৰনাথ দুৱৰা প্ৰথম অসমীয়া স্নাতক কোন আনন্দৰাম বৰুৱা আহোম ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল স্বৰ্গদেউ চাংলুং চুকাফা 1228 খ্ৰীষ্টাব্দত কিমান চনত চুকাফাই আহোম ৰাজ্যৰ ৰাজধানী চৰাইদেউত স্থাপন কৰিছিল 1253 চনত চৰাইদেউ আছিল আহোমৰ প্ৰথম ৰাজধানী শৰাইঘাটৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিল আহোম আৰু মোগলৰ মাজত 1671 চনত আহোমৰ ৰজা আছিল উদয়াদিত্য সিংহ আৰু মোগলৰ আছিল ঔৰংজেব আহোমৰ সেনাপতি আছিল লাচিত বৰফুকন আৰু মোগলৰ আছিল ৰামসিংহ শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোমৰ ৰজা কোন আছিল উদয়াদিত্য সিংহ যুদ্ধখন আৰম্ভ হৈছিল চক্ৰধ্বজ সিংহৰ দিনতে কিন্তু শেষ হৈছিল উদয়াদিত্য সিংহৰ দিনত শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোমৰ সেনাপতি কোন আছিল লাচিত বৰফুকন শৰাইঘাটৰ যুদ্ধৰ সময়ত মোগলৰ সেনাপতি কোন আছিল ৰামসিংহ মহাত্মা গান্ধী অসমলৈ প্ৰথম কেতিয়া আহিছিল 1921 চনত মহাত্মা গান্ধী অসমলৈ টোটেল 4 বাৰ আহিছিল প্ৰথম অসমীয়া সাহিত্য একাডেমীয়ে বঁটা লাভ কৰা গ্ৰন্থখন কি বনফুল ইয়াৰ লিখক হ'ল যতীন্দ্ৰনাথ দুৱৰা প্ৰথম অসমীয়া জ্ঞানপীঠ বঁটা লাভ কৰা গ্ৰন্থখন কি এইখন হ'ল মৃত্যুঞ্জয় তাৰ ৰচক বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য কাৰ ৰাজত্বকালত চীনা পৰিব্ৰাজক হিউৱেন চাং অসমলৈ আহিছিল ভাস্কৰ বৰ্মন তেতিয়া অসমৰ নাম কামৰূপ আছিল
গুৱাহাটী বিশ্ববিদ্যালয় কিমান স্থানত স্থাপিত কৰা হৈছিল? 1948 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য কোন আছিল? কৃষ্ণকান্ত সন্দিকৈ। অসমৰ লোকসভাৰ সদস্যৰ সংখ্যা কিমান? 14খন। আৰু অসমৰ ৰাজ্যসভাৰ সদস্যৰ সংখ্যা কিমান? 7। লক্ষ্মীনাথ বেজবৰুৱাক কোনে ৰসৰাজ উপাধি প্ৰদান কৰিছিল? অসম সাহিত্য সভাই দিছিল 1931 চনত। অসমীয়া চলচ্চিত্ৰ হালধীয়া চৰাইয়ে বাওধান খাই কোনে পৰিচালনা কৰিছিল? হ'ল জাহ্নু বৰুৱা। ভাৰতবৰ্ষৰ মুঠ মাটিকালিৰ কিমান শতাংশ অসমীয়া গুৰি আছে? এইটো 2.39%। শংকৰদেৱৰ দ্বাৰা ৰচিত বৰগীতসমূহ কি ভাষাত লিখা হৈছিল? এইটো হ'ল ব্ৰজাৱলী। পথৰুঘাটৰ ৰণ কিমান চনত সংঘটিত হৈছিল? 1894 চনৰ 28 জানুৱাৰীত। স্বাধীনতা আন্দোলনৰ সময়ত অসমত স্বৰাজ পাৰ্টীৰ সভাপতি কোন আছিল? এইটো এনচাৰ তৰুণৰাম ফুকন। আহোম ৰাজ্য কেতিয়া প্ৰতিষ্ঠা হৈছিল? 1228 খ্ৰীষ্টাব্দত। আহোম ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? স্বৰ্গদেউ চাংলুং চুকাফা। অসমৰ প্ৰথম ক'ত ষ্টেডিয়াম প্ৰতিষ্ঠা কৰা হৈছিল? যোৰহাট। স্বাধীনতা আন্দোলনৰ সময়ত কোনে মৃত্যু বাহিনী গঠন কৰিছিল? পুষ্পলতা দাসে। কাৰ ৰাজত্বকালত ৰংঘৰ নিৰ্মাণ কৰা হৈছিল? প্ৰমত্ত সিংহ। এইটো ৰংঘৰ প্ৰথম নিৰ্মাণ কৰা হৈছিল ৰুদ্ৰসিংহৰ দিনত, কিন্তু প্ৰমত্ত সিংহই সেইটো শিল বালিৰে আকৌ নতুনকৈ সজাইছিল। তো বৰ্তমান যিটো ৰংঘৰ সেইটো প্ৰমত্ত সিংহৰ দিনত বনোৱা। অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ লেখক কোন? দেৱেন্দ্ৰনাথ বেজবৰুৱা। কাৰ নেতৃত্বত প্ৰথম 1828 চনত ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ সংঘটিত হৈছিল? গন্ধৰ কোঁৱৰ। ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ গ্ৰন্থখনৰ লেখক কোন? ডক্টৰ সঞ্জীৱ বৰুৱা। কোনখন জিলাক অসমৰ পৰা পৃথক কৰি 1947 চনত পূব পাকিস্তানৰ লগত চামিল কৰা হৈছিল? চিলেট জিলা। চিলেট জিলাখন কাটি নি বাংলাদেশৰ লগত চামিল কৰা হৈছিল। কনকলতা বৰুৱাই কোনটো স্বাধীনতা আন্দোলনত শ্বহীদ হৈছিল? এইটো ভাৰত ত্যাগ আন্দোলনত 1942 চনত। পাটকাই পৰ্বতমালা কোন দেশৰ সীমান্তত অৱস্থিত? ভাৰত আৰু ম্যানমাৰ। এইখন পাৰ হৈয়ে আহোমসকল আহিছিল। অসমৰ কোনখন ঠাইক হিন্দু মুছলমান আৰু বৌদ্ধ ধৰ্মৰ মিলনভূমি বুলি কোৱা হয়? এইখন হ'ল পঞ্চতীৰ্থ হাজো। তাৰে মাধৱ মন্দিৰটো হিন্দু আৰু বৌদ্ধৰ, পোৱামক্কা আছে তাতে মুছলমানসকলৰ, আৰু টোটেল পঞ্চতীৰ্থৰ মানে তাতে 5টা তীৰ্থ আছে, কেদাৰ মন্দিৰ, গণেশ মন্দিৰ। আহোমসকলে প্ৰথমে ক'ত ৰাজধানী স্থাপন কৰিছিল? এইটো হ'ল চৰাইদেউ। আহোমসকলৰ শেষ ৰাজধানী কৰিছিল এইটো যোৰহাট। যোৰহাটৰ পৰা পুৰন্দৰ সিংহই ইংৰাজৰ আণ্ডাৰত কেইদিনমান ৰাজত্ব কৰিছিল। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি কিমান আছিল? 430 বৰ্গ কিলোমিটাৰ। অসমৰ কোনখন জিলাক আটাইতকৈ বেছি বনাঞ্চলে আগুৰি আছে? কাৰ্বি আংলং। পানীদিহিং অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত? এইটো শিৱসাগৰ। ডক্টৰ ভূপেন হাজৰিকাই কিমান চনত দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল? 1992 চনত। মেডাম মেফি কেতিয়া পালন কৰা হয়? এইটো 31 জানুৱাৰী। অসম পুলিচ দিৱস কেতিয়া পালন কৰা হয়? 1 অক্টোবৰ। বড়ো সাহিত্য সভা কেতিয়া গঠন হৈছিল? 1952 চনত। অসমীয়া বোলছবি শকুন্তলা কোনে পৰিচালনা কৰিছিল? ডক্টৰ ভূপেন হাজৰিকাই। জ্যোতিপ্ৰসাদ আগৰৱালাই পৰিচালনা কৰা তেখেতৰ দ্বিতীয় বোলছবিখন কি? ইন্দ্ৰমালতী। ইন্দ্ৰমালতী কিমান চনত মুক্তি লাভ কৰিছিল? 1939 চনত। লাচিত দিৱস কেতিয়া পালন কৰা হয়? 24 নৱেম্বৰ। অসম দিৱস কেতিয়া পালন কৰা হয়? 22 ডিচেম্বৰ। অসমৰ বাক্সা জিলাখন কোনকেইখন জিলাৰ অংশলৈ গঠন কৰা হৈছে? বৰপেটা, নলবাৰী আৰু কামৰূপ। পোনপ্ৰথমে কোনে ৰামায়ণ অসমীয়ালৈ অনুবাদ কৰিছিল? মাধৱ কন্দলি। পোনপ্ৰথমে কোনে মহাভাৰত অসমীয়ালৈ অনুবাদ কৰিছিল? ৰাম সৰস্বতী। ৰজনীকান্ত বৰদলৈৰ প্ৰথম উপন্যাসখনৰ নাম কি? মিৰি জীয়ৰী। ভক্তি ৰত্নাৱলী কোনে ৰচনা কৰিছিল? মাধৱদেৱে। শ্ৰীমন্ত শংকৰদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ কি? কীৰ্তনঘোষা। মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ কি? নামঘোষা। অসমৰ সৈনিক স্কুল কোনখন ঠাইত অৱস্থিত? গোৱালপাৰা জিলাৰ মৰ্ণৈ। অসমৰ প্ৰথম মহিলা বিশ্ববিদ্যালয় ক'ত স্থাপন কৰা হৈছিল? যোৰহাট। অসমৰ কলেজ অৱ ফিছাৰিজ ছায়েন্স ক'ত অৱস্থিত? ৰহা। ধলা শদিয়া কোনখন দলঙৰ ওপৰত নিৰ্মাণ কৰা হৈছে? লোহিত। বিহু সম্ৰাট বুলি কোনজন ব্যক্তিক জনা যায়? খগেন মহন্ত। অসমৰ কোনখন ঠাইক সত্ৰ নগৰী হিচাপে জনা যায়? বৰপেটা। অসমৰ কোনখন ঠাইক স্কটলেণ্ড বুলিও জনা যায়? হাফলং।
কোনখন অসমৰ কোনখন চহৰক কালচাৰেল কেপিটেল অফ আসাম বুলি কোৱা হয়? যোৰহাট। অসমৰ প্ৰথম বেচৰকাৰী মহাবিদ্যালয়খনৰ নাম কি? জগন্নাথ বৰুৱা কলেজ যোৰহাট বা জে বি কলেজ যোৰহাট। কেতিয়া মাজুলী এখন জিলা হিচাপে স্বীকৃতি লাভ কৰে? 2016 চনৰ 8 ছেপ্টেম্বৰত। অসমৰ কোনখন জিলাক প্ৰথম কাৰ্বন মুক্ত জিলা হিচাপে ঘোষণা কৰা হৈছে? মাজুলী। ইউনেস্কোৰ দ্বাৰা কেতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়া হৈছে? 1985 চনত। কিমান চনত BTC গঠন হৈছিল? 2003 চনত। নাম্বৰ অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত? কাৰ্বি আংলং। শ্ৰীমন্ত শংকৰদেৱৰ মৃত্যু কেতিয়া হৈছিল? 1568 চনত। শ্ৰী শ্ৰী মাধৱদেৱৰ মৃত্যু কেতিয়া হৈছিল? 1596 চনত। চ' ফ্ৰেণ্ডছ, ডেটছ অল ফৰ টুডে। যদি আপোনালোকে বিচাৰে মই অসম হিষ্ট্ৰী জিঅ'গ্ৰাফীৰ লগত ৰিলেটেড এনেকুৱা MCQ ছিৰিজ লৈ আহিম। 8টা 9টা প্ৰায় 1000মান কুৱেশ্যন আমি কৰিম। ত' আজিলৈকে ইমানে। যদি ভাল পায় লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।